মই যাও যাওগো মানে ঘৰলৈ যাও আকৌ তাক তাত তেনেদৰে পেলাই থৈ মই ইয়াত থাকিব নোৱাৰো নহয় নাযায় আৰু যদি অধ্যায়ে সঁচাকৈ ভুল স্বীকাৰ কৰে তেনেহ'লে বেলেগ কথা এনেকে নিজৰ স্বাৰ্থ বিচাৰি তাই কেতিয়াও তাৰ ঘৰলৈ নাযায় মই তাক ঠিক ক'ব পাৰোঁ ইমান দিনে মই মোৰ নিজৰ ল'ৰাটোক দোষী বুলি ভাবিছিলোঁ কিন্তু আজিৰ পৰা তোমাকো দোষী বুলি ভাবিবলৈ মই বাধ্য হয় মা আচলতে আপুনি মোক আৰু বুজাবলৈ চেষ্টা নকৰিবা বিদিশা মোৰ আৰু একো কথা শুনাৰ ধৈৰ্য নাই তোমাৰ সাহতে তোমাৰ সাহতে